মোৰ অন্য এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এটা নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো বনাইছোঁ আজি মই ৰাতিপুৱাই কেটলি পিঠা বনাবলৈ লৈছোঁ এয়া নাৰিকলখিনি সৰু সৰুকৈ কাটি পিচি ল'লোঁ তাৰপাছত চেনিখিনিও এনেদৰে গুড়ি কৰি ল'লোঁ পাউদাৰ বনাই ল'লোঁ তাৰপিছত অলপমান মোৰ প্ৰয়োজন অনুসৰি পিঠাগুড়ি ল'লোঁ পিঠাগুড়িখিনি কালি ঘৰৰ পৰা মায়ে দি পঠাইছিলে তাৰপিছত মিক্স কৰি ল'লোঁ নাৰিকলখিনি তাৰপিছত চেনিখিনিও মিক্স কৰি ললোঁ তাৰপাছত অলপ অলপকৈ পানী দি অকণমান অকণমান মানে সেমেকা কৰি লৈছোঁ হয়তো আপোনালোকে সকলোৱে বনাব জানেই আজি মই পিছে প্ৰথমবাৰৰ বাবে বনাইছোঁ আপোনালোকে যদি কিবা ভুল হৈছে কমেণ্ট কৰি জনাব দেই এইয়া এনেদৰে সকলোখিনি মিক্স কৰি ল'লোঁ মই নিমখো অকণমান দিছোঁ আপোনালোকে স্কিপ কৰিব পাৰে সেইটো অকণমান দিছোঁ আৰু সোৱাদ হ'বলৈ আৰু চেনি আৰু নাৰিকল পৰিমাণমতে দিছোঁ পিছে মোৰ অকণমান পিঠাগুড়ি সৰহ হ'ল অকণমান কমকৈ ল'ব দিছিলে হ'লেও একো নাই বাৰু আমাৰ ঘৰত মানুহ সৰহ যেতিয়া এনেকৈ মিক্স কৰি লৈছোঁ ভালদৰে তাৰপিছত অলপ অলপকৈ পানী দি মিক্স কৰিম এবাৰ বেছি নহয় কিন্তু দেই অলপ অলপকৈ পানী দি মিক্স কৰিব লাগিব এয়া দেখিছেনে মই এনেদৰে অলপ অলপকৈ পানী দি মিক্স কৰিছোঁ আপোনালোকে ইয়াত আৰু কিবা যদি ইনগ্ৰেডিয়েণ্ট মিলাব লাগে মোক জনাব দেই তাৰপৰা ইয়াৰ মই কেইটামান বনালোঁৱেই তাৰপিছত এনেকৈ তুলি দিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ